রাজ্যৰ প্ৰাথমিক শিক্ষকৰ নিযুক্তিৰ ক্ষেত্ৰত আজি এটা বিশেষ পৰিৱৰ্তন ঘটা হৈছে। ইমান দিনে আমি বিএড শিক্ষাগত অৰ্হতা আৰু টেটৰ মার্কস তিনিটাক আমি সমানে গুৰুত্ব দিছিলোঁ, কিন্তু শিক্ষাগত অৰ্হতা বিভিন্ন অপেন স্কুল আদিত গৈ বেটাৰমেন আদি দি ল'ৰা ছোৱালীয়ে বঢ়াই আনে বা অসমৰ বাহিৰত গৈ বিএড কৰে য'ত নেকি বহুত নম্বৰ লৈ আহে। সেইকাৰণে আজি আমি প্ৰাথমিক শিক্ষক শিক্ষয়িত্ৰী নিযুক্তিৰ ক্ষেত্ৰত শিক্ষাগত অৰ্হতা আৰু বিএডৰ মাৰ্কছৰ যিটো ভেলু তাক আমি 5 আৰু 10% সীমাবদ্ধ কৰি 85% ভেলু আমি টেটৰ মাৰ্কশ্বীটৰ ওপৰত আমি দিব খুজিছোঁ। যিয়ে অসমত টেট উত্তীৰ্ণ হৈ থকা আৰু আৰ্থিক দুৰৱস্থাৰ বাবে বাহিৰত গৈ পঢ়ি নম্বৰ লৈ আহিব পৰা নাই তেনেকুৱা ছাত্ৰ ছাত্ৰীসকলক সহায় কৰিব আৰু টেটত লাভ কৰা মাৰ্কছেই মুখ্যতঃ এতিয়া প্ৰাথমিক শিক্ষাৰ বাবে প্ৰয়োজনীয় মাৰ্কছ হৈ পৰিব। যদিও হায়াৰ ছেকেণ্ডাৰী ডিগ্ৰীৰ এটা মাৰ্কছ এই ক্ষেত্ৰত আহিব, কিন্তু মুখ্যতঃ টেটৰ মাৰ্কশ্বীটখনেই শিক্ষক নিযুক্তিৰ মুখ্য বিষয়বস্তু হৈ পৰিব।